হিমন্তৰ স্বাস্থ্য বিভাগে প্ৰকৃতি যোগান ধৰে বৰবি হিমন্তৰ স্বাস্থ্য বিভাগৰ দুৰ্নীতিৰ বাবেই ৰাজ্যত প্ৰসূতি আৰু শিশুৰ মৃত্যুৰ হাৰ অধিক স্বাস্থ্য বিভাগে প্ৰসূতিক দিয়ে বেক্টেৰিয়াযুক্ত ডিডি কিট ৰাজ্যৰ বহু পৰিয়ালত হত্যাযজ্ঞ চলালে স্বাস্থ্য বিভাগে নিউজ এইটিনৰ অনুসন্ধানত ফাদিল ভয়ংকৰ কেলেংকাৰী কিয় চকুমুদা কুলি দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীল চৰকাৰ নিউজ এইটিনে ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰি আহিছে এন এছ এমত সংঘটিত ভেজাল ঔষধৰ কোটিটকীয়া কেলেংকাৰীৰ তথ্য নিউজ এইটিনৰ অনুসন্ধানত পোহৰলৈ আহিছে মেছাৰ্ছ ইটাজি ফাৰ্মাই প্ৰসৱৰ সময়ত প্ৰসূতিক যোগান ধৰা ডিডি কিট ভেজাল ডিব্ৰুগড় আঞ্চলিক মেডিকেল পৰীক্ষা কেন্দ্ৰৰ প্ৰতিবেদনত চাঞ্চল্যকৰ তথ্য প্ৰথমে মন কৰক এই প্ৰতিবেদনখন ডিব্ৰুগড় আঞ্চলিক মেডিকেল পৰীক্ষা কেন্দ্ৰৰ এন এছ এমৰ ডিডি কিট পৰীক্ষাৰ প্ৰতিবেদন এইখন এই প্ৰতিবেদনত স্পষ্টকৈ উল্লেখ আছে এন এছ এমে যোগান ধৰা ডিডি কিট বেক্টেৰিয়াযুক্ত এম এফ জি ডেট জুন 2017ৰ চেম্পলত ধৰা পৰিছে এন এছ এমে যোগান ধৰা ডিডি কিট বেক্টেৰিয়াযুক্ত বুলি আৰু তাৰ পিছতেই 25 মে 2018ত এক নিৰ্দেশনাযোগে এই ডিডি কিট বিতৰণ বন্ধ কৰিবলৈ নিৰ্দেশ দিছিল কৰ্তৃপক্ষই অথচ অতদিনে বেক্টেৰিয়াযুক্ত ভেজাল ডিডিকেটকে উৎকৃষ্ট বুলি প্ৰসৱৰ সময়ত প্ৰসূতিক ব্যৱহাৰ কৰিবলৈ যোগান ধৰি আহিছিল হিমন্ত বিশ্ব শৰ্মাৰ স্বাস্থ্য বিভাগে যাৰ বাবেই ৰাজ্যত প্ৰসৱকালীন মহিলা তথা নৱজাতকৰ মৃত্যুৰ হাৰ সৰ্বাধিক মোৰ পিছপিনে থকা এয়াই হৈছে ইটাজি ফাৰ্মা আৰু এই ফাৰ্মাখনেই এন এইচ এমত যোগান ধৰিছিল ডিডি কিট ভেজাল ডিডি কিট যোগানৰ নামত 4টা বিত্তীয় বৰ্ষত সংগ্ৰহ কৰিছিল 49 কোটি টকা এন এছ এমৰ ডিডি কিট যোগানৰ ঠিকা লাভ কৰিছিল এম এছ ইটাজি ফাৰ্মা নামৰ প্ৰতিষ্ঠানটোৱে এই প্ৰতিষ্ঠানটোৰ স্বত্বাধিকাৰী ৰাজেন্দ্ৰ তেওৰা শেহতীয়া 4টা বছৰত এন এছ এমত ৰাজেন্দ্ৰ তেওৰাই যোগান ধৰিছে 49,09,29,000 টকাৰ ডিডি কিট গৰ্ভৱতী মহিলা নৱজাতকৰ জীৱনক বন্ধকত থৈ ৰাজ্যৰ ব্যাকুম স্বাস্থ্য বিভাগে যোগান ধৰি আহিছিল এই বিপুল পৰিমাণৰ ভেজাল ডিডি কিটসমূহ ইটাজি ফাৰ্মাৰ পৰা দিছপুৰলৈ আহিছিল নেকি কমিছন আৰু যাৰ বাবে ইটাজি ফাৰ্মাক এই পৰ্যন্ত কৰা নহ'ল ব্লেকলিষ্টেড কিন্তু অতি পৰিতাপৰ কথা ভেজাল ডিডি কিটৰ তথ্য প্ৰমাণ হোৱাৰ পিছতো এম এছ ইটাজি ফাৰ্মাৰ স্বত্বাধিকাৰী ৰাজেন্দ্ৰ দেউৰাৰ বিৰুদ্ধে কোনো ব্যৱস্থাই গ্ৰহণ নকৰিলে হিমন্ত বিশ্বৰ নীট এণ্ড ক্লিন স্বাস্থ্য বিভাগে আনহে নালাগে এই ভয়ংকৰ জালিয়াতি সংঘটিত কৰা ৰাজেন্দ্ৰ দেউৰাৰ নামত থকা এম এছ ইটাজি ফাৰ্মাক ব্লেকলিষ্টেড নকৰিলে ৰাজ্যৰ স্বাস্থ্য বিভাগে কিন্তু কিহৰ বাবে কাৰ আশীষ ধন্য এম এছ ইটাজি ফাৰ্মাৰ স্বত্বাধিকাৰী ৰাজেন্দ্ৰ দেউৰা ৰাজ্যৰ লাখ লাখ প্ৰসূতি শিশুক মৃত্যুৰ মুখলৈ ঠেলি দিয়া এম এছ ইটাজি ফাৰ্মাৰ স্বত্বাধিকাৰী ৰাজেন্দ্ৰ দেউৰাক কোনে দিছে ৰক্ষণাবেক্ষণ আনহাতে ৰাজেন্দ্ৰ দেউৰাৰ বেক্টেৰিয়াযুক্ত ডিডি কিট বিতৰণ কৰা এন এছ এমৰ বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে কিয় নিমাত স্বাস্থ্য মন্ত্ৰী নে এতিয়া গুৰিৰ পৰা গেলিছে ৰাজ্যৰ স্বাস্থ্য বিভাগ কেমেৰা পাৰ্চন উজ্জ্বল দেউৰীৰ সৈতে বলেন ভট্টাচাৰ্য নিউজ 18 অসম নৰ্থ ইষ্ট